নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চামহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, সমাগত লোকসভা নিৰ্বাচন 2024ত দেশত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন, আৰু লোকসভা নিৰ্বাচনত বিজেপিক পৰাভূত কৰিবলৈ ইতিমধ্যে একত্ৰিত হৈছে দেশৰ 26টাকৈ ৰাজনৈতিক দল, আৰু দেশৰ 26টা ৰাজনৈতিক দলৰ বিৰোধী ঐক্য মঞ্চৰ ইতিমধ্যে নতুন নাম ঘোষণা কৰা হৈছে। 2024ৰ লোকসভা নিৰ্বাচনত হ'ব NDA বনাম ইণ্ডিয়াৰ যুঁজ। সমাপ্ত হ'ল বিৰোধী মিত্ৰজোঁটৰ বৈঠক, আৰু পৰৱৰ্তী বৈঠক হ'ব মুম্বাইত। 2024ত দেশত হ'ব NDA বনাম ইণ্ডিয়াৰ যুঁজ। বিৰোধী ঐক্য মঞ্চৰ নতুন নাম ঘোষণা কৰা হৈছে আজি। মল্লিকাৰ্জুন খাৰ্গেয়ে ঘোষণা কৰিলে এই নতুন নাম। UPAৰ নতুন নাম হ'ব ইণ্ডিয়া, অৰ্থাৎ ইণ্ডিয়ান নেশ্যনেল ডেম'ক্ৰেটিক ইনক্লুচিভ এলায়েন্স। বিজেপিক পৰাভূত কৰাৰ লক্ষ্যৰে একত্ৰিত হৈছে দেশৰ বিৰোধী ৰাজনৈতিক দলসমূহ, আৰু এই বৈঠকত প্ৰথমবাৰৰ বাবে অংশগ্ৰহণ কৰে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। বৈঠকত উপস্থিত থাকে নীতিশ কুমাৰ, মমতা বেনাৰ্জী, হেমন্ত চৰণৰ লগতে লালু প্ৰসাদ যাদৱ। আৰু বিৰোধীৰ বৈঠকৰ বাবে মুম্বাইৰ পৰা গৈ বাংগালুৰুত উপস্থিত হয় NCPৰ মুৰব্বী শাৰদ পাৱাৰ। দেশৰ 26টা দল একত্ৰিত হৈ প্ৰস্তুত কৰিছে ৰণকৌশল, আৰু মহামিত্ৰজোঁটে গ্ৰহণ কৰিব বহু উমৈহতীয়া কাৰ্যসূচী। পৰৱৰ্তী খবৰ, অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ। অসমত অতি শীঘ্ৰে আৰু 32,000ৰো অধিক চাকৰি ওলাব। 32,689গৰাকী নিবনুৱাক দিয়া হ'ব চাকৰি। আজি এই বৃহৎ ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অতি শীঘ্ৰে অসমত আৰু 32,000ৰো অধিক চাকৰি ওলাব। 32,689গৰাকী নিবনুৱাক দিয়া হ'ব চৰকাৰী চাকৰি। ৰাজ্যৰ 6টাকৈ বিভাগত খালী হৈ আছে বৃহৎ সংখ্যক পদ। গৃহ বিভাগত খালী পদ আছে 4,097টা। স্বাস্থ্য বিভাগত খালী হৈ আছে 5,105টা পদ। শিক্ষা বিভাগত খালী হৈ আছে 10,299টা। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত খালী হৈ আছে 1,176টা পদ। আৰু তৃতীয় বৰ্গত 7,073টা পদ খালী হৈ আছে। চতুৰ্থ বৰ্গত খালী হৈ আছে 4,839টা পদ। আগন্তুক ছেপ্টেম্বৰৰ 10 তাৰিখৰ ভিতৰত এই সন্দৰ্ভত প্ৰকাশ পাব বিজ্ঞাপন। 1,00,000ৰো অধিক পদত চাকৰি দিব হিমন্ত চৰকাৰে, আৰু প্ৰতি বছৰে পৰ্যায়ক্ৰমে প্ৰকাশ পাই থাকিব বিজ্ঞাপন। আজি এই কথা জনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, পুনৰ অশান্ত হৈ পৰিছে সন্ত্ৰাসজৰ্জৰ জম্মু কাশ্মীৰ। জম্মু কাশ্মীৰত পুনৰ সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ গুলীয়াগুলি, আৰু এই গুলীয়াগুলীত মৃত্যু হৈছে 4টাকৈ সন্ত্ৰাসবাদী সদস্যৰ। পুনৰ জম্মু কাশ্মীৰত সূত্ৰপাত হৈছে নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ। জম্মু কাশ্মীৰৰ পঞ্চজিলাত সংঘটিত হোৱা এই সংঘৰ্ষত নিৰাপত্তাৰক্ষীৰ গুলীত 4গৰাকী সন্ত্ৰাসবাদী সদস্য নিহত হয়। পঞ্চুৰ চুৰণকোটে অঞ্চলৰ চিন্দাৰাহত সেনাৰক্ষীৰ যৌথ অভিযানৰ অন্তত এই সংঘৰ্ষ সংঘটিত হয়। বিগত সময়ছোৱাত উপত্যকাটোত সেনাৰ সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ এয়া অন্যতম বৃহৎ সফলতা। এক টুইট যোগে হোৱাইট নাইট কৰ্পৰেচে এই অভিযানৰ বিষয়ে সদৰি কৰে। এই অভিযানক অপাৰেচন ত্ৰিনেত্ৰ দ্বিতীয় হিচাপে নামাকৰণ কৰা হৈছে। নিৰ্দিষ্ট চোৰাংচোৱা তথ্যৰ ভিত্তিত পুঞ্চ জিলাৰ চুৰণকোটে তহচিলৰ চিন্দাৰা আৰু মৈদানা গাঁৱৰ ওচৰত ভাৰতীয় সেনা আৰু জম্মু কাশ্মীৰ আৰক্ষীয়ে এই যৌথ অভিযান চলাইছিল, আৰু এই অভিযানত 4গৰাকী সন্ত্ৰাসবাদীক হত্যা কৰাৰ লগতে 4টা AK-47 ৰাইফল, 2টা পিষ্টল আৰু অন্যান্য কিছু বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে বুলি উল্লেখ কৰা হৈছে এই টুইটটোত। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ,
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর রাজ্যের বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেণ গোহাঁইয়ের মাজত যুদ্ধ তুঙ্গত। হীরেণ গোহাঁইয়ের বিরুদ্ধে 31টা গুরুতর অভিযোগ উত্থাপন করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। হিমন্ত বিশ্ব শর্মাই মন্তব্য করে কয় যে হীরেণ গোহাঁইয়ের পরাজয়তে অসমীয়া জাতির জয়। এই মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। অসমত জঙ্গলরাজ আর অশান্তি বিচরা এজন মানুষ হয়েছে ডক্টর হীরেণ গোহাঁই। এই মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। হিমন্ত বিশ্ব শর্মায় লগতে মন্তব্য করে কয় যে প্রতি 5 বছরের মূরে মূরে আদর্শ আর কথা সলাই থাকে হীরেণ গোহাঁইয়ে। হীরেণ গোহাঁইয়া বগা বলে কলে অসমীয়া মানুষে কলা বলে ধরি লব লাগে। হীরেণ গোহাঁইয়ের বিরোধিতা করাতে অসমীয়া মানুষের বিজয়, তেতিয়াহে অসমখন শান্তিত থাকিব, কারণ তেও এজন এনাকৃষ্ট। হীরেণ গোহাঁই জীবনত অসমীয়া মানুষের পক্ষে স্থিতি লৈ পোৱা নাই। অসম আন্দোলনের সময়ত হিন্দু বঙালীর সপক্ষে মাত মাতিছিল হীরেণ গোহাঁইয়ে, আর কা আন্দোলনের সময়ত বঙালী হিন্দুর বিরোধিতা করিলে হীরেণ গোহাঁইয়ে। নিজের জীবনকালত ইমান কথা সলুয়া তেওই একমাত্র মানুষ। ভূপেন হাজরিকার দরে ব্যক্তিক কদর্য ভাষায় সমালোচনা করে হীরেণ গোহাঁইয়ে। কেনেকৈ অশান্তি আর পরাজগতা আনিব পারি গোটেই জীবন সেয়াই চিন্তা করিলে হীরেণ গোহাঁইয়ে। দুটা ভাষণ দিয়ে সরকারের বিপক্ষে মানুষক যাবলৈ উৎসাহিত করে হীরেণ গোহাঁইয়ে। দেশখনত অশান্তি সৃষ্টি করার ৰাতিপুৱাৰ পৰা পরামর্শ দি দুপুরিয়া 12 বজাত ঘর সোমাই যায় হীরেণ গোহাঁই। হীরেণ গোহাঁই 4 ঘণ্টা বাহিরত থাকি বাকি 22 ঘণ্টা ঘরত থাকে। তেওঁৰ একো অসুবিধা নাই, কারণ তেওঁৰ ছোৱালীয়ে বাহিরত থাকে। হীরেণ গোহাঁইৰ লেখামেলাত বৌদ্ধিক মেটেরিয়াল একো নাথাকে। তেওঁৰ বিষয়ে আৰু বহুত কথা মই জানো, কিন্তু তেওঁৰ সন্মানৰ খাতিৰত এতিয়াই নকও এই কথাবিলাক। কোনো তথ্য নথকাকৈ লেখামেলা আৰু কথা কয় তেওঁ। প্ৰত্যাহ্বান জনালে তেওঁৰ হাতত একো উত্তৰ নাথাকে। অসমীয়াই পুৰণি ইতিহাস নাজানে বুলি ভাবি নিজে কিছুমান কথা লিখি দিয়ে। হীরেণ গোহাঁইয়ের লিখনীত বৌদ্ধিক উৎকর্ষ মই দেখা নাপাও। ময়ো দল সলাইছো, কিন্তু কথা সলনি হওয়া নাই। কংগ্রেসত থাকতেও অসমীয়া মুসলমানের সপেক্ষে কৈছিল আর আজিও কও। হীরেণ গোহাঁই নিবিচারে অসমখন আগুয়াই যাও। এই মন্তব্য করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। মুখ্যমন্ত্রীগুলো লগতে মন্তব্য করে কয় যে হীরেণ গোহাঁইয়ের ঘরের কাছত সুন্দর ফ্লাইওভার বনায় দিলেও তেও গণ্ডগোল বিচারি পাব। বিশ্ববিদ্যালয় এখন বনাব খুঁজিলেও তেও গণ্ডগোল বিচারি পায়। ক্যান্সার রোগীক আমেরিকাত লৈ গৈ চিকিৎসা করালেও তেওঁর সমস্যা হয়। CIA-য়ে এরোপ্লেন লৈ তেওঁর ঘরের উপর ঘুরি আছে বুলি কোৱা মানুহে তেওঁ। সেই মানুষজনের বৌদ্ধিক ভারসাম্যর উপরত আমি চিন্তা করব লাগিব। হীরেণ গোহাঁইয়ে অসমক উন্নত রাজ্য হিসাবে চাব নিবিচারে। রাজ্যের বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেণ গোহাঁই সন্দর্ভত এই মন্তব্য করে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। পরবর্তী খবর, এইবার বিপদত পড়েছে AIUDF প্রধান মৌলানা বদরুদ্দিন আজমল। সাংসদ বদরুদ্দিন আজমলের বিরুদ্ধে লক্ষিমপুরত গোচর রুজু অসমীয়া যুব মঞ্চর। এইবার সাংসদ বদরুদ্দিন আজমলের বিরুদ্ধে গোচর রুজু হল লক্ষিমপুরত। অসমীয়া যুব মঞ্চর কেন্দ্রীয় সমিতির কার্যকরী সভাপতি ধর্মকান্ত গগৈয়ে ধুবুরী লোকসভা সমষ্টির সাংসদ বদরুদ্দিন আজমলের বিরুদ্ধে রুজু করেছে গোচর। রাজ্যখনের কৌটিকলীয় ভাতৃত্ববোধ, ঐক্যতা আর সম্প্রীতিত প্রচণ্ড কুটারাঘাত করে উগ্র সাম্প্রদায়িক মন্তব্য করার বাবে অসমীয়া যুব মঞ্চর হয় মঙ্গলবারে লক্ষিমপুর জেলার লক্ষিমপুর সদর থানাত এখন এজাহার দাখিল করেছে। অসমীয়া যুব মঞ্চর কার্যকরী সভাপতি গগৈয়ে কয় যে সাংসদ বদরুদ্দিন আজমলে মুসলমান সকলে খোৱা সকলো খাদ্য বা মাংস হিন্দু সকলেও খাব লাগে আর দেশের প্রধানমন্ত্রী মুখ্যমন্ত্রীও খাব লাগিব বলে এক ভয়ানক সাম্প্রদায়িক মন্তব্য করেছে। হিন্দুসকলের আরাধ্য জীব গুরুক ভক্ষণের কথা কয় সাংসদগুলো। হিন্দুসকলের আবেগ অনুভূতিত চূড়ান্ত পদাঘাত করা বলে অভিযোগ উত্থাপন করে হিন্দু মুসলমানের মাজত সাম্প্রদায়িক সংঘাত সৃষ্টিরে
অসমত অশান্তিৰ বীজ বিয়পাব বিচৰা বুলিও মন্তব্য কৰে। ৰাজ্যখনৰ ঐক্য সম্প্ৰীতিৰ বান্ধন উফৰাই এক অশান্তিকৰ আৰু ধৰ্মীয় সংঘাত সৃষ্টিৰ উদ্দেশ্যৰে এইগৰাকী সাংসদে কৰা এই উগ্ৰ সাম্প্ৰদায়িক মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰি মঞ্চৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে সদৰ থানাত ৰুজু কৰা গোচৰ ইতিমধ্যে পঞ্জীয়ন কৰিছে। পৰৱৰ্তী খবৰ। ভাৰতীয় যুৱকৰ প্ৰেমত পৰি ভাৰতলৈ অহা এগৰাকী পাকিস্তানী মহিলাক গ্ৰেপ্তাৰ আৰক্ষীৰ। একাংশৰ মতে এই মহিলাগৰাকী আচলতে প্ৰেমিকা নহয়। এই মহিলাগৰাকী হৈছে পাকিস্তানী চোৰাংচোৱা। এই মহিলাগৰাকী গ্ৰেপ্তাৰৰ সময়তে পলায়নৰ চেষ্টা কৰিছিল। এই মন্তব্য কৰিছে তদন্তকাৰী আৰক্ষী বিষয়াই। এজন ভাৰতীয় যুৱকৰ প্ৰেমত পৰি চাৰি সন্তানৰ সৈতে পাকিস্তানৰ পৰা আহিছিল এগৰাকী মহিলা। বিগত কেইটামান দিন ধৰি এই মহিলাগৰাকী বিশেষ চৰ্চাত আছে। একাংশৰ মতে এই মহিলাগৰাকী পাকিস্তানৰ চোৰাংচোৱা। ইয়াৰ মাজতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা পাকিস্তানী মহিলা সীমা গোলাম হায়দৰক মঙলবাৰে নয়ডা আৰক্ষীয়ে কয় যে গ্ৰেপ্তাৰৰ সময়ত তেওঁ পলাই যাবলৈ চেষ্টা কৰিছিল। খবৰ অনুসৰি সীমাই তেওঁৰ চাৰিটা সন্তানৰ সৈতে নেপাল সীমান্তৰে ভাৰতলৈ আহিছিল আৰু তাৰ পাছতে তেওঁ শচীন মীনা নামৰ যুৱকজনৰ সৈতে থাকিবলৈ লৈছিল। শচীনক তেওঁ 2019 চনত পাবজি খেলৰ জৰিয়তে লগ পাইছিল। ভিছা অবিহনে অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাৰ বাবে সীমাক গ্ৰেপ্তাৰ কৰা হৈছে। ইয়াৰ উপৰি উত্তৰ প্ৰদেশ ATSয়ে সীমাক জেৰাও চলাইছে। নয়ডা আৰক্ষীয়ে দাখিল কৰা এজাহাৰ অনুসৰি সীমাই কৈছিল যে তেওঁ 13 মে'ত ভাৰতলৈ ভিছা পোৱাৰ সম্ভাৱনা নাছিল, যাৰ বাবে তেওঁ চাৰি সন্তানৰ সৈতে প্ৰথমে নেপাল আৰু তাৰ পাছত বাছেৰে দিল্লীলৈ আহিছিল। আনহাতে অবৈধ অনুপ্ৰৱেশকাৰীক আশ্ৰয় দিয়াৰ বাবে শচীনকো গ্ৰেপ্তাৰ কৰা হৈছে। উল্লেখযোগ্য যে সীমাক লৈ বহু লোকে সন্দেহ কৰিছে, কিয়নো কোনোমতে প্ৰাথমিক শিক্ষা সাংকৰা বুলি দাবী কৰা সীমাই অতি সহজে হিন্দী আৰু ইংৰাজী ভাষা ক'ব পাৰে। ইয়াৰ উপৰি সীমাৰ এনে বহু দিশ আছে যাৰ বাবে সীমাক বৰ্তমান সন্দেহৰ আৱৰ্তত ৰাখিছে। পৰৱৰ্তী খবৰ। সলনি হ'ব পাৰে ইংৰাজীত ইণ্ডিয়াৰ নাম। ইণ্ডিয়াৰ নাম সলনি হৈ হ'ব পাৰে ভাৰত। ব্ৰিটিছে দিয়া নাম হৈছে ইণ্ডিয়া। হঠাৎ ইণ্ডিয়া আৰু ভাৰতৰ সভ্যতাৰ সংঘাতৰ প্ৰসংগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত। ইণ্ডিয়া নহয়, ভাৰতৰ হকে কাম কৰিব খোজে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ব্ৰিটিছেহে আমাৰ দেশৰ নাম ইণ্ডিয়া কৰিলে, এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আমি উপনিৱেশিক চিন্তাধাৰাৰ পৰা নিজকে মুক্ত কৰিব লাগিব। আমাৰ সভ্যতাৰ সংঘাত ইণ্ডিয়া আৰু ভাৰতক লৈ কেন্দ্ৰীভূত হৈ আছে। আমাৰ পূৰ্বপুৰুষে ভাৰতৰ বাবে যুঁজ দিছিল, আমি ভাৰতৰ বাবেহে কাম কৰি যাম, এই মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। বিজেপি ভাৰতৰ বাবে বুলি ক'লে হিমন্ত বিশ্ব শৰ্মাই। হঠাৎ ইণ্ডিয়া নামটোৰ বিৰোধিতা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ।